হা একদম গম লাগিছে বলুন বহুত কিবা এটা খুৱাই বলুন খানা কিবা এটা খুৱাই বব কি খাব লাগব না তোৰ কিমান যাব পইচা মোক আছে আৰু কি रुको जरा सबर करो মোক আছে আৰু কিমান আছে আছে মানে আছে কিমান আছে কচোন এটকা হা এটকা এটকাৰ ভিতৰত ঠাণ্ডা খাবলৈ আহিছে দোকান আহি বহিছোঁ যা কালি খালি ন কিমান ল'লে লৈছে আৰু কিবা এটা দাম হয় নাই কিন্তু দেই এদিন চলাব দিবচোন নহয় এইটো ঠিক কৰি দিব কাম আছে বাৰু তই কৰিব পাৰিবি জানো পাৰিম মেম কচোন কি কাম আছে কচোন এই বালিখিনি গন্তি কৰিব লাগে মোবাইল গন্তি কৰিব লাগে অঁ ঠিক আছে মই গন্তি কৰিম বাৰু এই হাজিৰাটো 400 টকা লাগিব দেই ইমান কাল বালি আছে কেলা মই দেখাই নাই ইমান কিমান গন্তি কৰিব নহয় মই গন্তি কৰিব নোৱাৰি কিন্তু ঠিক